নমস্কাৰ জেটি নলেজ ইউটিউব চেনেলৰ সমূহ দৰ্শকলৈ আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত ক্লাছ 12ৰ পলিটিকেল ছায়েন্সৰ প্ৰথম যিটো চেপ্টাৰ নাম হৈছে দ্য এণ্ড অৱ বাইপলাৰিটি, সেই অধ্যায়টোৰ বিষয়ে আলোচনা কৰিম। গতিকে যদি ভিডিঅ'টি চাই ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলকচোন এতিয়া আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে আমি জানিব লাগিব যে বাইপলাৰিটি মানে কি? দ্য এণ্ড অৱ বাইপলাৰিটি, বাইপলাৰিটিৰ সমাপ্ত হোৱা মানে কি? আমি সকলোৱে জানো যে ৱৰ্ল্ড ৱাৰ 2ৰ পিছত বিশ্বত দুটা ছুপাৰ পাৱাৰ থাকি গ'ল। এটা হৈছে USA আৰু আনটো হৈছে USSR। এই দুয়োটা শক্তিকে আমি কি বুলি কওঁ? বাইপলাৰিটি বুলি কওঁ। কিন্তু এই চেপ্টাৰটোত আমি পঢ়িব লাগিব যে দ্য এণ্ড অৱ বাইপলাৰিটি মানে বিশ্বত বা ৱৰ্ল্ডৰ যি ছুপাৰ পাৱাৰ দুটা আছে, এই ছুপাৰ পাৱাৰ দুটাৰ পৰিসমাপ্তি হৈছে। এই বিষয়ে আমি আলোচনা কৰিম। কিন্তু এই চেপ্টাৰটো ভালদৰে বুজিবলৈ হ'লে ইয়াৰ আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ডখিনি ভালদৰে জানিব লাগিব। বলকচোন এতিয়া আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ বিষয়ে আলোচনা কৰিম। আমি সকলোৱে জানো যে ৱৰ্ল্ড ৱাৰ 1 অৰ্থাৎ প্ৰথম বিশ্বযুদ্ধ কেতিয়াৰ পৰা কেতিয়ালৈকে হৈছিল? প্ৰথম বিশ্বযুদ্ধ আৰম্ভণি হৈছিল 1914 চনৰ পৰা 1918 চনলৈকে। অৰ্থাৎ 1914 চনৰ পৰা 1918 চনলৈকে এই সময়ছোৱাক আমি প্ৰথম বিশ্বযুদ্ধৰ সময়ছোৱা বুলি অভিহিত কৰোঁ। প্ৰথম বিশ্বযুদ্ধ কাৰ কাৰ মাজত হৈছিল? প্ৰথম বিশ্বযুদ্ধ দুটা ফ'ৰ্চৰ মাজত হৈছিল। সেই ফ'ৰ্চ দুটাক আমি কি বুলি কওঁ? এটাক কওঁ এক্সিছ ফ'ৰ্চেছ আৰু আনটোক কওঁ আমি এলাইড ফ'ৰ্চেছ। বুজি পাইছে আপোনালোকে? অৰ্থাৎ প্ৰথম বিশ্বযুদ্ধ দুটা ফ'ৰ্চৰ মাজত সংঘটিত হৈছিলে। প্ৰথম ফ'ৰ্চটোক আমি কি বুলি কওঁ? এক্সিছ ফ'ৰ্চেছ বুলি কওঁ আৰু দ্বিতীয়টো ফ'ৰ্চক আমি এলাইড ফ'ৰ্চেছ বুলি কওঁ। এতিয়া আমি জানিব লাগিব যে এলাইড ফ'ৰ্চৰ ভিতৰত কোন কোন দেশ ইনক্লুডেড হৈ আছিল? এলাইড ফ'ৰ্চৰ ভিতৰত ইনক্লুডেড হৈ আছিলে USA, USSR, ফ্ৰান্স, ব্ৰিটেইন। ঠিক তেনেকুৱাকে এক্সিছ ফ'ৰ্চৰ ভিতৰত ইনক্লুডেড হৈ আছিল জাপান, জাৰ্মানী আৰু ইটালী। এই দুই ফ'ৰ্চৰ মাজত প্ৰথম বিশ্বযুদ্ধ হৈছিল। আৰু এই প্ৰথম বিশ্বযুদ্ধত কোনে জিকিছিল? প্ৰথম বিশ্বযুদ্ধৰ সময়ত এলাইড ফ'ৰ্চ অৰ্থাৎ USA, USSR, ফ্ৰান্স আৰু ব্ৰিটেইনৰ যিটো গ্ৰুপ আছিল, যিটো ফ'ৰ্চ আছে, সেই ফ'ৰ্চটো জয়ী হৈছিল। ইয়াত লিখা আছে দ্য ৱৰ্ল্ড ৱাৰ 1 came to end after the victory of Allied forces. The World War I came to end after the victory of Allied forces. প্ৰথম বিশ্বযুদ্ধ কেতিয়া সমাপ্ত হৈছিল? আৰু এই যুদ্ধত কোনে জিকিছিল? এলাইড ফ'ৰ্চেছ অৰ্থাৎ এলাইড পাৱাৰ জিকিছিল। ঠিক তেনেকুৱাকে দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া হৈছিলে? দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে 1939 চনৰ পৰা 1945 চনলৈকে। প্ৰথম বিশ্বযুদ্ধৰ বিষয়ে আমি যিমানখিনি পঢ়িলোঁ সেইখিনি ইয়াত নোটছ আকাৰে লিখা আছে। আমি নোটছখিনি পঢ়োঁ প্ৰথম। ইয়াত লিখা আছে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ হেপেন ফ্ৰম 28 July 1914 to 11th November 1918। প্ৰথম বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হৈছিল?
1914 চনৰ 28 জুলাই তাৰিখে আৰু শেষ হৈছিল কেতিয়া 1918 চনৰ 11 নৱেম্বৰ তাৰিখে। আৰু ফাৰ্ষ্ট অলছ' ন'ন এজ গ্ৰেট ৱাৰ বিটুইন টু ফৰ্চেছ। আৰু এই যুদ্ধখনক আমি গ্ৰেট ৱাৰ বুলি কওঁ। আৰু কিহৰ মাজত হৈছে? দুটা ফ'ৰ্চৰ মাজত হৈছিলে। সেই ফ'ৰ্চ দুটা কি হয়? ওৱান ইজ এক্সিছ ফ'ৰ্চেছ লেড বাই জাপান, জাৰ্মানী আৰু ইটালী। অলপ আগতে আমি গম পালোঁ এক্সিছ ফ'ৰ্চেছৰ ভিতৰত কোন আছিল? জাপান, জাৰ্মানী, ইটালী আছিল। আৰু আনটো গ্ৰুপ আছিল এলাইড ফ'ৰ্চেছ। এলাইড ফ'ৰ্চেছ লেড বাই USA, USSR এণ্ড ফ্ৰান্স। এলাইড গ্ৰুপটোৰ ভিতৰত কোন আছিল? USA আমেৰিকা যুক্তৰাষ্ট্ৰ আছিল, USSR আছিল আৰু ফ্ৰান্স আছিল। ইয়াত যে আমি পাইছোঁ USSR, USSRৰ ফুল ফৰ্মটো কি হয়? USSR একচুৱেলি কি হয়? USSR হৈছে ৰাছিয়া প্লাছ 14 ইষ্টাৰ্ণ ইউৰোপ নেশ্যনছ যেনে আৰ্মেনিয়া, বেলাৰুছ, আজাৰবাইজান, এস্তোনিয়া, এই দেশবিলাকৰ এটা গ্ৰুপ হয়। অৰ্থাৎ USSRৰ ভিতৰত কিমানখন নেশ্যন আছে? টোটেল 15খন নেশ্যন আছে। কিমানখন নেশ্যন আছে? 15খন নেশ্যন আছে। তাৰপিছত লিখা আছে দ্য ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ কেম টু এণ্ড আফটাৰ দ্য ভিক্টৰী অফ এলাইড ফ'ৰ্চেছ। প্ৰথম বিশ্বযুদ্ধখন কেতিয়া সমাপ্ত ঘটিছিল? যেতিয়া এলাইড ফ'ৰ্চে ভিক্টৰী অৰ্জন কৰিছিল। গতিকে এইখিনি আশা কৰিছোঁ এইখিনি সকলোৱে বুজি পাইছে। ঠিক তেনেকুৱাকে দ্বিতীয় বিশ্বযুদ্ধ, ছেকেণ্ড ৱৰ্ল্ড ৱাৰ, দ্বিতীয় বিশ্বযুদ্ধ, ছেকেণ্ড ৱৰ্ল্ড ৱাৰ কেতিয়া ষ্টাৰ্ট হৈছিলে? ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ষ্টাৰ্ট হৈছিলে 1939 1939 চনত আৰম্ভ হৈছিলে আৰু শেষ হৈছিলে 1945 চনত। অৰ্থাৎ 1939 চনৰ পৰা 1945 চনৰ এই সময়ছোৱাক আমি কিহৰ সময়ছোৱা বুলি কওঁ? দ্বিতীয় বিশ্বযুদ্ধৰ সময়ছোৱা বুলি কওঁ। আৰু এই দ্বিতীয় বিশ্বযুদ্ধৰ সময়তো দুটা ফ'ৰ্চে আছিল। প্ৰথমটো আছিল এক্সিছ ফ'ৰ্চেছ আৰু ছেকেণ্ডটো আছিল এলাইড ফ'ৰ্চেছ। এলাইড ফ'ৰ্চেছৰ ভিতৰত আছিল USA, USSR, ফ্ৰান্স, ব্ৰিটেইন। ঠিক তেনেকুৱাকে এক্সিছ ফ'ৰ্চেছৰ ভিতৰত আছিল জাপান, জাৰ্মানী আৰু ইটালী। এইখিনি কথা আমি গম পালোঁ। এই যি দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া পৰিসমাপ্তি ঘটে? দ্বিতীয় বিশ্বযুদ্ধ পৰিসমাপ্তি ঘটে ইয়াত লিখা আছে, চাওক নোটছখিনি আমি পঢ়ি চাওঁ। The World War II came to end after the drop an atomic bomb on two cities of Japan. অৰ্থাৎ যেতিয়া USA আমেৰিকা যুক্তৰাষ্ট্ৰই জাপানৰ দুখন চিটি, সেই চিটি দুখনৰ নাম কি হয়? হিৰোশ্বিমা আৰু নাগাচাকিত 6 আগষ্টৰ দিনা কি কৰি দিয়ে? এটমিক বম পেলাই দিয়ে। আৰু সেই এটমিক বম পেলাই দিয়াৰ পিছত এক্সিছ ফ'ৰ্চৰ যি দেশ জাপানৰ ইকনমিখন কি হয়? ডেষ্ট্ৰ হৈ যায়। অৰ্থাৎ কিমান চনত USA জাপানৰ ইকনমিত বম এটাক কৰিছিল? কিমান চনত? 1945 চনৰ 6 আগষ্ট তাৰিখে। জাপানৰ কোন দুখন চহৰত? হিৰোশ্বিমা আৰু নাগাচাকি নামৰ দুখন চহৰত। এই যি হিৰোশ্বিমা চিটিখন আছে, এই হিৰোশ্বিমা চিটিখনৰ ওপৰত যিটো বম পেলোৱা হৈছিলে, সেই বমটোৰ নাম কি আছিলে? সেই বমটোৰ নাম আছিলে লিটিল বয়। আৰু নাগাচাকি নামৰ যিখন প্লেচ আছে, সেই প্লেচখনত যিটো বম নিক্ষেপ কৰিছিলে, সেই বমটোৰ নাম কি আছিলে? ফেট বয়। আৰু অৰ্থাৎ এনেকৈয়ে দ্বিতীয় বিশ্বযুদ্ধৰ কি হয়? পৰিসমাপ্তি ঘটে।
দ্বিতীয় বিশ্বযুদ্ধৰ পৰিসমাপ্তি কেতিয়া ঘটে? যেতিয়া এলাইড ফৰ্চেছৰ কাণ্ট্ৰি USA এক্সিছ ফৰ্চেছৰ কাণ্ট্ৰি জাপানৰ দুখন চহৰ হিৰোশ্বিমা আৰু নাগাচাকিৰ ওপৰত 1945 চনৰ 6 আগষ্টৰ দিনা এটমিক বম পেলাই দিয়ে আৰু তেতিয়া এই দ্বিতীয় বিশ্বযুদ্ধৰ পৰিসমাপ্তি ঘটে। দ্বিতীয় বিশ্বযুদ্ধৰ পৰিসমাপ্তি ঘটাৰ পিছত এলাইড ফৰ্চেছত থাকিল কিমানখন কাণ্ট্ৰি? এলাইড ফৰ্চেছত থাকিলে USA, USSR, ফ্ৰান্স, ব্ৰিটেইন। কিন্তু মন কৰিবলগীয়া আছে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত এই যে ফ্ৰান্স আৰু ব্ৰিটেইন ইকনমিখন আছে, এই দুয়োখন ইকনমি কি হয়? ডিছইণ্টিগ্ৰেটেড হৈ পৰে। কিয় ডিছইণ্টিগ্ৰেটেড হৈ পৰে? কাৰণ আমি জানো যে সেই সময়খিনিত এই ফ্ৰান্স আৰু ব্ৰিটেইনে বিশ্বৰ বিভিন্ন কাণ্ট্ৰিত কি কৰিছিল? ঔপনিৱেশিক শাসন কলনিয়েল ৰুল এষ্টাব্লিছ কৰিছিল। অবভিয়াছলি আমি জানো যে ব্ৰিটেইনে কি কৰিছিল? ভাৰতবৰ্ষতো কি কৰিছিল? কলনিয়েল এম্পায়াৰ সৃষ্টি কৰিছিল। কিন্তু যেতিয়া অৰ্থাৎ ফ্ৰান্স আৰু ব্ৰিটেইনে যিবোৰ দেশত কলনিয়েল এম্পায়াৰ সৃষ্টি কৰিছিল, সেই দেশবোৰৰ স্বাধীনতাৰ কাৰণে সংগ্ৰাম কৰে। সেই সংগ্ৰামৰ ফলত কি হয়? এই ফ্ৰান্স আৰু ব্ৰিটেইনৰ ইকনমি কেইখনলৈ যি সেই কলনিয়েল ষ্টেটবিলাকৰ পৰা যি ৱেল্থ আহিছিল সেইবিলাক বন্ধ হৈ যায় আৰু যাৰ ফলত ফ্ৰান্স আৰু ব্ৰিটেইন ইকনমিও কি হৈ পৰে? ডিছইণ্টিগ্ৰেটেড হৈ পৰে। অৰ্থাৎ আমি এইখিনিৰ পৰা গম পালোঁ যে এলাইড ফৰ্চেছৰ যি দুখন কাণ্ট্ৰি আছিল ফ্ৰান্স আৰু ব্ৰিটেইন, এই ফ্ৰান্স আৰু ব্ৰিটেইনৰ ইকনমি দুখনো দুৰ্বল হৈ পৰে আৰু দুৰ্বল হৈ পৰাৰ পিছত এই গোটেই বিশ্বত দুখন দেশে থাকি যায়। সেই দেশ দুখন হৈছে USA আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু USSR। কিন্তু মন কৰিবি USSR এখন দেশ নহয়, ই কি আছিল? ৰাছিয়াৰ লগতে 14খন ইষ্টাৰ্ণ ইউৰোপৰ এটা ব্লক আছিল। অৰ্থাৎ আমাৰ গোটেই বিশ্বখন দুটা মেৰুত বিভক্ত হৈ পৰে। এটা মেৰু হৈছে ইষ্টাৰ্ণ পলাৰ আৰু আনটো হৈছে ৱেষ্টাৰ্ণ পলাৰ। এই ইষ্টাৰ্ণ পলাৰৰ গোটেইখিনি ডমিনেন্স ৰাখে কিয়ে? USSR ব্লকে আৰু ৱেষ্টাৰ্ণ পলাৰৰ যিখিনি ৰিজন, এই ৰিজনখিনিত ডমিনেন্স ৰাখে USA। অৰ্থাৎ গোটেই বিশ্বত দুটা ছুপাৰ পাৱাৰৰ সৃষ্টি হ'ল। এটা হৈছে USA আৰু আনটো হৈছে USSR। ইয়াত লিখা আছে During that time, Britain and France had created colonies in different countries of the world. When the colonial country raised its voice for the freedom of the country, it leads to disintegrated the economy of Britain and France and left only two economy. One is USA economy and USSR economy. গতিকে আশা কৰিছোঁ আপোনালোকে এইখিনি কথা বুজি পাইছে। যদি ভিডিঅ'টি চাই ভাল পাইছে, লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। Thank you for watching this video. Have a nice day.